श्वास भरते हुए यथास्थान हाथ दर्द हो रहा होगा विश्राम करेंगे। अब द्वितीय सोपान स्कंद संचालन आसन करेंगे, पैर का डिस्टेंस उतना ही रहेगा, फिर धीमे धीमे दोनों हाथ की ओर जाएंगे तो श्वास को भरते हुए, आगे की ओर आएंगे तो श्वास को छोड़ते हुए धीमे धीमे करेंगे। श्वास भरेंगे, श्वास छोड़ते हुए गर्दन को आगे की ओर झुकाएंगे। अब बाएं कंधे से विपरीत दिशा की ओर धीमे धीमे पीछे की ओर मुड़ेंगे तो श्वास को भरेंगे। धीमे धीमे श्वास भरते हुए दोनों हाथ आगे की ओर, या इसको हम उत्कट आसन भी कहते हैं। इस प्रकार से 3 सेकंड रखेंगे, कंधे को समान रखेंगे, फिर धीमे धीमे श्वास भरते हुए बीच में, फिर धीमे धीमे श्वास छोड़ते हुए बाएं तरफ। प्रसन्नता पूर्वक करेंगे, आनंद के साथ चेहरे पर मुस्कुराहट रखना ना भूलें। फिर पुनः धीमे धीमे श्वास भरेंगे और जैसे ही बाएं कंधे से आगे की ओर आएंगे तो धीमे धीमे श्वास छोड़ेंगे। धीमे धीमे करेंगे, कोई हड़बड़ी नहीं, प्रसन्नता पूर्वक करेंगे। पुनः श्वास भरते हुए धीमे धीमे बीच में, फिर पुनः श्वास छोड़ते हुए बाएं तरफ। মহামৃত্যুঞ্জয় মন্দিৰ প্ৰাংগণত আজি এই কাৰ্যসূচী আমি ইয়াত কৰিছোঁ আৰু দেখা পাইছোঁ ইয়াত ইয়াত মৃত্যুঞ্জয় মন্দিৰত জিলা প্ৰশাসনৰ বিভাগীয়সকলো আছে, আমি সকলোবিলাক একলগ হৈ, কাৰণ যোৱা 14 চনৰ পৰাই ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই শাসন ভাল লোৱাৰ পৰাই এই যদি যোগ সাধাৰণতে আমি সকলোৱে গম পাওঁ যে যোগৰ উপস্থিত হল হৈছে ভাৰতত। আগতে ঋষিমুনিসকলে কৈছিলে 5,000 বছৰ পুৰণি এটা অভ্যাস, আৰু ইয়াৰ যি প্ৰভাৱৰ কাৰণে প্ৰতি বছৰ এই 21 জুনৰ দিনটোতে আন্তৰ্জাতিক যোগ দিৱস পতা হয়, আৰু এতিয়া অকল ভাৰততে নহয় বিশ্ব সকলোৱে আদৰি লৈছে। আৰু ইয়াৰ প্ৰমাণ পাইছোঁ আমি যোৱা সময়ত যেতিয়া আজিতে আমাৰ কৰোণা হৈছিল, কাৰণ আমাৰ এজন ব্যক্তিক শাৰীৰিকভাৱে যেতিয়া শক্তিশালী কৰিব হ'লে ইয়াৰ খুব প্ৰয়োজনীয়তা আছে, আৰু সেইধৰণে আমি সকলোৱে যোগ অভ্যাস কৰাটো উচিত। আৰু সেই হিচাপত এই 21 জুনৰ দিনটোত এটা আমাৰ আন্তৰ্জাতিক যোগ দিৱস পতা হয় আৰু ই গোটেই বিশ্বই আদৰি লৈছে। গতিকে এনে এটা প্ৰত্যেকজন ব্যক্তিয়ে কোৱাটো উচিত যাতে আমাৰ নিজৰ শৰীৰ আমি সুস্থ কৰি ৰাখিব। এটা কথা আপুনি গম পাইছে যে এতিয়া আয়ুৰ্বেদাটো কিছুমানে আমাৰ প্ৰচাৰ হৈছে যে আয়ুষ মন্ত্ৰালয়ে গতিকে ৰচন কৰিছে, আৰু আমাৰ বিষয়ে গৌৰৱৰ বিষয়ে এটাই যে আমাৰ যিজন মাননীয় মন্ত্ৰী ভগৱন্ত কোমল ডাঙৰীয়াই তেওঁ দায়িত্ব দিছে। গতিকে এই আগৰ যিখিনি পুৰণা এফালৰ পৰা যদি চাওঁ আমি হিৰক অভ্যাস, এফালৰ পৰা যদি চাওঁ আমি যি আমাৰ আয়ুৰ্বেদা, সেই আমাৰ ৰীতি নীতিবিলাক আকৌ যে হৈছে যাৰ দ্বাৰা আমাৰ এজন ব্যক্তি শৰীৰটো সত্য হৈ গৈছে। আজি দেখা পাইছে আপোনালোকে যে যোগটো প্ৰত্যেকজন ব্যক্তিয়ে আপোনাৰ দেখা কৰে, কাৰণ এতিয়া এনেকুৱা ধৰণৰ অৱস্থা হৈছে যিবিলাক বেমাৰ আমাৰ সৈতে মেডিচিনে ঠিক কৰিব নোৱাৰে সেই বেমাৰ আমাৰ যোগাৰ দ্বাৰা আছে। গতিকে মই ভাবোঁ যে এটা খুব ভাল অভ্যাস, আৰু এই যিটো আজি 21 জুনৰ দিনটো সমগ্ৰ বিশ্বকে মানিছে, আজি আপুনি চাই যে প্ৰত্যেকখন দেশেই আজি যোগটো আদৰি লৈছে, ভাৰতবৰ্ষৰ আন এটা চিনাকি হৈছে এই যোগৰ উৎপস্থিত স্বাস্থ্য। মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰ যেনেকৈ ইয়াক লক্ষ্য গুৰুত্ব আৰোপ কৰিছে, আৰু সেইটো আমি চাওঁ যে চাবি যে আমাৰ আজি বাবা ৰামদেৱকো সেইধৰণে এক প্ৰসাৰণে আজি কাৰ্যসূচী লৈছে। গতিকে মই আশা কৰিম যে প্ৰত্যেকেই যোগ অভ্যাস কৰিব লাগে, নিজক সুস্থ ৰাখিব।